নমস্কাৰ, আজি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা কমলৰ বিষয়ে জানিব পাৰিব। আপোনাৰ কমলৰ অভিনয় চাই কেনেকুৱা লাগে আমাক কমেণ্ট যোগে জনাব নাপাহৰিব। বেহাৰবাৰী আউটপোষ্টৰ কমলৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাগৰাকীৰ আচল নাম হৈছে কমল ঠাকুৰীয়া। কমল ঠাকুৰীয়াৰ জন্ম হৈছিল 1991 চনৰ 4 অক্টোবৰ তাৰিখে ছয়গাঁৱৰ পশ্চিম ঢুলীগাঁৱত। বৰ্তমান সময়লৈকে কমলৰ বয়স হৈছে 29 বছৰ। এয়া মাক দেউতাকৰ সৈতে কমল। কমলৰ কেৰিয়াৰৰ বিষয়ে কিছু কথা জানো আহক। কমলে বহুতো ঘাট প্ৰতিঘাটৰ মাজেৰে আজি আমি জনপ্ৰিয় অভিনেতা হিচাপে চিনি পাইছোঁ, কিয়নো কমলে প্ৰথমতে বেহাৰবাৰী আউটপোষ্টৰ এগৰাকী স্পট বয় হিচাপে কাম কৰিছিল। তাৰপিছত কমলৰ অভিনয় জগতত আগ্ৰহ দেখি বেহাৰবাৰী আউটপোষ্টত হোমগাৰ্ড হিচাপে অভিনয় কৰিবলৈ সুযোগ পায়। ইয়াৰ দ্বাৰা আমি এইটোৱে বুজিব পাৰোঁ যে দুৰ্বল, হেঁপাহ আৰু একাগ্ৰতা থাকিলে আমি জীৱন সকলো কামেই কৰিব পাৰিম। আপোনাৰ বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখন চাই কেনেকুৱা লাগে আমাক কমেণ্ট যোগে জনাব নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ ভিডিঅ'টো লাইক কৰিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। ধন্যবাদ।